বিধায়ক আমিনুল ইসলামৰ বিৰুদ্ধে নগাঁও জিলাৰ পুৰণি গুদামত প্ৰতিবাদ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিধায়কৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। অসমবাসীৰ ওচৰত ৰাজহুৱাভাৱে ক্ষমা খুজিবলৈ আমিনুল ইসলামক দাবী জনায় প্ৰতিবাদকাৰীসকলে। যি আমিনুল ইসলামে আহোম তথা অসমীয়াৰ ওপৰত যি সাম্প্ৰদায়িক মন্তব্য কৰিছে তাক আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ পৈনাম আঞ্চলিক কমিটিৰ পৰা আমি তেওঁক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু অনাগত দিনত অতি সোনকালে তেখেতে অসমবাসীৰ ওচৰত তেখেতে যাতে ক্ষমা বিচাৰে আমি সেইটো আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ পৈনাম আঞ্চলিক কমিটিৰ পৰা আমি তেখেতক দাবী জনাইছোঁ। তেওঁ এই পদৰ পৰা আচলতে অব্যাহতি দিব লাগে। অসমৰ যি বিৰূপ মন্তব্য কৰিছে আহোম সম্প্ৰদায়ক লৈ তেওঁ এই বিষয়ে ওপৰত ক্ষমা খোজক।